তিতাবৰত এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে। এজন ব্যক্তিক হত্যাৰ অপচেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ পাছতে অঞ্চলজুৰি তীব্র হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। জনাছোঁ মুহূৰ্ত বিস্তৃত খবৰ। তিতাবৰত এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে। তিতাবৰত এক ভয়ংকৰ ঘটনা। সুরার বটল ভাঙি উপজুপরি আক্রমণ এজন ব্যক্তি। এই অভিযোগ উত্থাপন করেছে ব্যক্তিগুলিয়ে পরেশ দাস নামৰ লোকজনক হত্যার অপচেষ্টা চলোৱাৰ অভিযোগ। আক্রমণত গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে পরেশ দাস নামৰ ব্যক্তিজন। শ্রীমন্ত দাস নামৰ এজন লোকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ তুলিছে পৰেশ দাসে। উন্নত চিকিৎসাৰ বাবে জেমছ হিটছলৈ প্ৰেৰণ কৰা হৈছে পৰেশ দাস নামৰ ব্যক্তিজনক। যেতিয়া খুৰাৰ বটল ভাঙি উপজুপৰি আক্ৰমণ চলাৰ অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ পাছতেই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে পৰেশ দাস। পৰেশ দাসক উন্নত চিকিৎসাৰ বাবে জেমছ হিটছত ভৰ্তি কৰা হৈছে। তিতাবৰ চাঞ্চলকৰ ঘটনা সংঘটিত হৈছে। এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। জেএমচিএইচত ততাতৈয়াকৈ লোকজনক ভৰ্তি কৰা হৈছে বুলি জানিব পৰা গৈছে। কিয়নো শ্ৰীমন্ত দাস নামৰ এজন লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল। সুৰাৰ বটল ভাঙি উপজুপৰি আক্ৰমণ চলোৱাৰ অভিযোগ উত্থাপন হৈছিল। লগতে হত্যাৰ অপচেষ্টা চলোৱাৰো অভিযোগ উত্থাপন কৰিছে পৰেশ দাস নামৰ ব্যক্তিগৰাকীয়ে। আৰু ইয়াৰ পাছতে যিহেতু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে শ্ৰীমন্ত দাসৰ আক্ৰমণত পৰেশ দাস নামৰ ব্যক্তিজন, আৰু ইতিমধ্যে উন্নত চিকিৎসাৰ বাবে জেমছ হিটছলৈ প্ৰেৰণ কৰা হৈছে ব্যক্তিজনক। এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে, এই মন্তব্য শুনক। এনেকুৱা হৈছে তাৰমানে কালি আমাৰ এক নং জোনাকী মনোল গাঁৱৰ বৰনামঘৰত মানে ভাগৱত পাঠ চলি আছিলে। তেতিয়া তাৰমানে এজন মানে মানুহ আহি মানে মদ খাই পিনে শ্ৰীমন্ত দাসে মদ খাই পিনি মানে উকি মাৰিছে আৰু মানে উদ্ভণ্ডালি কৰিছে, সেনেকুৱা বেয়ামন মাৰিছে। তেতিয়া আমাৰ যিজন এতিয়া মানে মাৰিলে সেই দাদাজনে মানে কালি তাক কৈছে বোলে এনেকুৱা নকৰিবি, নামঘৰত ভাগৱত চলি আছে, তই এইটো কৰিব নাপায়। সেনেকৈ কৰিলে কালি মানে কাজিয়াখন শেষ হৈ গ'ল। আজি আকৌ মানে গধূলি এতিয়া তিনিআলিত এতিয়া ছটা চাৰে ছটা সাতটামান বজাত তিনিআলিত মানে কিবা উতৰাটোৱে লাগিলে নেকি জানো, শ্ৰীমন্ত আছে পিছফালৰ পৰা আহি মানে বটল ভাঙি পিছফালৰ পৰা মানে আমাৰ জোনাকী এক নং জোনাকী মনগোলা তিনিআলি। এই মানুহজনৰ নামটো কি? মানুহজনৰ নাম পৰেশ নহয়। এতিয়া আমাক এই জোনাকীৰ পৰা মানুহ আহি আমাক খবৰ দিলে যে এনেকৈ এনেকৈ তিতাবৰ মেডিকেল হস্পিটেলত এজন মানুহক মানে গুৰুতৰভাৱে জখম হৈছে, তেওঁক ইয়াত ডক্টৰগুৰিত মানে চিকিৎসাৰ কাৰণে ভৰ্তি কৰিছে। আহি দেখা পাব মানুহজনৰ অৱস্থা সংকটজনক, সেয়েহে ডক্টৰে যোৰহাট মেডিকেলত উন্নত চিকিৎসাৰ বাবে ৰেফাৰ কৰিছে আৰু আমি তেওঁ চিকিৎসাৰ কাৰণে অধিগ্ৰহণ দিছোঁ। আৰু পিছত কি হয় এইটো গম পোৱা পাইছে নেকি, কেনেকুৱা ধৰণে হ'ল ঘটনাটো? নাই, সেই বিষয়ে একো গম পোৱা হোৱা নাই। মানুহজনৰ অৱস্থা গুৰুতৰ দেখি পেলাই তেখেতক লগে লগে যোৰহাট পঠাই দিয়া হৈছে, পিছতহে কাহিনীটো গম পোৱা যাব। এইটো কিবা মানে কিবা বটল জাতীয় বস্তু ভাঙি পেলাই এটেক কৰিছে।